পাহাড়ৰ পৰা নামিব তৰুণ গগৈ। এবুকু স্মৃতিলৈ কইনাধৰাক বিদায় জনাব গগৈয়ে। গগৈৰ নতুন ঠিকনা দিশপুৰৰ মন্ত্ৰী আবাস কলনী। স্মৃতি কঢ়িয়াই কইনাধৰা পাহাৰৰ পৰা নামিবলৈ সাজু হৈছে প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈ। সুদীৰ্ঘ সময় ধৰি কইনাধৰাই ঠিকনা আছিল প্ৰাক্তন মুখ্যমন্ত্ৰীগৰাকীৰ। শুকুৰবাৰে প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈ প্ৰৱেশ কৰিব মন্ত্ৰী আবাস কলনীত সাজু কৰা নতুন ঘৰত। বেয়া লাগিছে গগৈৰ, কিন্তু উপায় নাই, যাবতো লাগিবই। ইয়াৰ পৰিৱেশৰ তাৰ বেলেগ, এইটো এটা চাৰিওফালৰ এটা পাহাৰৰ ওপৰত, ইয়াৰ গছ গছনিও আছে বা গ্ৰীনেৰী ফিল্ডখনো আছে, চৰাই চিৰিকটিও আছে, ঘৰটোত নানান ধৰণৰ ফুলো, তগৰ ফুলেই হওক, হেৰি চম্পা ফুলেই কোৱা, খৰিকা জায়কে আদি কৰি মানে বেলেগ ফুলৰ বাদো আমৰ গছেই হওক, কঁঠালৰ গছেই হওক, নাৰিকলৰ গছেই হওক, ইয়াৰ পৰিৱেশ আৰু তাৰ পৰিৱেশৰ মাজত বহুত পৰিৱৰ্তন। মানে অলপ বেয়া লগাটো স্বাভাৱিক, এইটো নহয় যে মই হতাশ হৈ যাম, হে এইটো নহয় যে এনেকুৱা আৱেগিক হৈ যাম। মন্ত্ৰী আবাসত গগৈৰ প্ৰতিবেশী মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। কইনাধৰাৰ পৰা নমাৰ আগত সেয়ে গগৈৰ টিপ্পনী, মুখ্যমন্ত্ৰী হোৱাৰ সপোন আছে হিমন্তৰ। হিমন্তৰ আছে লেংমৰাৰ স্বভাৱ। হিমন্তক মুখ্যমন্ত্ৰী হবলৈ গুড লাক গগৈ। কাৰ লগত থাকে, কাক লেংমাৰে, কোনে কি কৰে, এইটো মানে আৰু বিজেপি দলত লেংমৰা মানুহ বেছি আছে এতিয়াও। বিশ্ব সমাহটো মই তেওঁক গুড লাক দিছো মানে যাতে সোনকালে মুখ্যমন্ত্ৰীটো হওক। কইনাধৰা ত্যাগ কৰিবলৈ সাজু হোৱা গগৈৰ কটাক্ষ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালক। সোণোৱাল নাহে কইনাধৰালৈ, সোণোৱালক ভাল গাড়ী ভাল ঘৰ লাগে। তেওঁ যে আহিব ডাউট কাৰণ, সেইটো বৰিয়াতকৈ বহুত ধুনীয়া, তেওঁক ধুনীয়া ঘৰ লাগে, গাড়ী ধুনীয়া লাগে, হে তেওঁৰ কথা চেহেৰা পাতিও ধুনীয়াকৈ থাকিবলৈ লাগে, হে তেওঁ হে সেইকাৰণে তেওঁ সৰ্বসাধাৰণৰ কথা কয়, কিন্তু তেওঁৰ গাড়ীয়েই হওক, ফুৰা চকাই হওক, হে কি কয় এৰোপ্লেন লৈহে যায় আজিকালি। কইনাধৰাৰ বহু তিতা মিঠা স্মৃতি সোঁৱৰি লগতে গগৈয়ে ক'বলৈ নাপাহৰিলে কইনাধৰাৰ ঐতিহ্য। গগৈয়ে ক'লে কইনাধৰাত নিশা কটাইছিল ইন্দিৰা গান্ধী, সঞ্জয় গান্ধীয়ে। আচুৰে 1980ত কইনাধৰাতে হৈছিল প্ৰধানমন্ত্ৰীৰ বৈঠক। এনেদৰে এবুকু স্মৃতিলৈ কইনাধৰা এৰিবলৈ ওলাইছে তৰুণ গগৈয়ে। কেমেৰা পাৰ্চন প্ৰণৱজ্যোতি দাসৰ সহযোগত অনিত প্ৰতিম বৰুৱা, নিউজ 18, অসম, নৰ্থ ইষ্ট।